নমস্কাৰ আসাম গভৰ্ণমেণ্ট এক্সাম প্ৰিপাৰেশ্যন চেনেলটো আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আজি ইয়াতে আমি ডিসকাস কৰিম ষ্টেট লেভেল যেটো এলিজিবিলিটি টেষ্ট স্লেটত আপোনালোকে যদি স্লেট পাস কৰে তাৰ পিছত আপোনালোকে কেনেদৰে সাৰ্টিফিকেটটো আপোনালোকে এপ্লাই কৰিব সাৰ্টিফিকেটৰ প্ৰসেছ কি আৰু আপোনালোকৰ কি কি ডকুমেন্টছ লাগিব ইয়াত সকলোবিলাক জনোৱা হ'ব গতিকে আপোনালোকে ভিডিঅটো স্কিপ নকৰি সম্পূৰ্ণকৈ চাব স্লেট আয়োগৰ মুখ্য কাৰ্যালয়টো আপোনালোকৰ জালুকবাৰীত অৱস্থিত গতিকে আপোনালোকে যদি স্লেট সাৰ্টিফিকেটটো ল'বলৈ যায় আপোনালোকে এই স্লেট কমিশনাৰ অফিচত আপোনালোকে যাব লাগিব এখন আছে আপোনালোকৰ জালুকবাৰী অভাৰব্ৰিজ আপোনালোকে জালুকবাৰী অভাৰব্ৰিজ নোপোৱাৰ আগতে আপোনালোকে লেফট সাইডে এই স্লেট কমিশনাৰ অফিচটো আপোনালোকে দেখিব পাব ষ্টেট লেভেল এলিজিবিলিটি টেষ্ট কমিশনাৰ অফ আসাম গতিকে এখন আপোনালোকে এনেকৈ জালুকবাৰীৰ পৰা আপোনালোকে ডাইৰেক্ট জালুকবাৰীৰ ফালে আপোনালোকে যেতিয়া ডাইৰেক্ট আহি থাকিব তেতিয়া আপোনালোকে লেফট সাইডে এই অফিচটো আপোনালোকে অফিচ বিল্ডিংটো আপোনালোকে দেখিবলৈ পাব আৰু সোমাই আপোনালোকক এই প্ৰথমতে আপোনালোকে এন্ট্ৰি কৰিব লাগিব অফিচটো আপোনালোকে এন্ট্ৰি কৰাৰ লগে লগে আপোনালোকে লেফট সাইডে আপোনালোকে দেখিবলৈ পাব ইয়াতে যেটো ভিজিটৰ ৰুম হয় ইয়াতে আপোনালোকে সকলোৱে ৱেইট কৰিব পাৰিব আপোনালোকৰ ভিজিটৰ ৰুমৰ ফ্ৰণ্টে আপোনালোকৰ অফিচ আপোনালোকৰ অফিচটো থাকিব য'ত স্লেট কমিশনাৰ অফিচটো আৰু ইয়াতে আপোনালোকৰ ভেৰিফিকেশ্যন হ'ব ভেৰিফিকেশ্যনৰ কাৰণে লাগিব আপোনালোকৰ এমএ মাৰ্কশ্বিটখন আৰু আপোনালোকৰ কাষ্ট সাৰ্টিফিকেট আৰু আপোনালোকৰ এপ্লিকেশ্যন এখন আপোনালোকে লিখি পিনি দিব লাগিব ইয়াৰ লগতে আপোনালোকে সাৰ্টিফিকেটটো এপ্লাই কৰিবৰ বাবে যি 250 এটা আপোনালোকে অনলাইন পেমেন্ট কৰে স্লেটৰ যেটো অফিচিয়েল ৱেবছাইটত সেই যেটো 250 আপোনালোকে পেমেন্টটো দিয়ে সেই পেমেন্টৰ ৰিসিপ্টটো আপোনালোকে প্ৰিন্ট আউট কৰি পিনি ইয়াতে সাবমিট কৰিব লাগিব আপোনালোকৰ ভেৰিফিকেশ্যন কমপ্লিট হোৱাৰ পিছত আপোনালোকে এনেদৰে আপোনালোকৰ সাৰ্টিফিকেটটো পাই যাব আৰু ফাইনালি মই মোৰ সাৰ্টিফিকেটটো পাই গলো মই মোৰ সাৰ্টিফিকেটটো অলপমান ব্লাৰ কৰি দিছো যি ভিডিঅটো ইমানে যদিহে ভিডিঅটো চাই ভাল পাইছে তেনে লাইক কৰিব কমেন্ট কৰিব আৰু যদিহে চেনেলটো প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেনেহলে এনে ধৰণৰ ইনফৰমেশ্যন পাই থাকিবৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰিব থ্যাংক ইউ